হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নলেজ গিনাৰ সকলোকে মোৰ চেনেলৰ স্বাগত জনাইছোঁ আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে এটি গুৰুত্বপূৰ্ণ টপিক যিটো হ'ল আপোনাৰ কেপিটেল কাৰেঞ্চি এণ্ড প্ৰাইম মিনিষ্টাৰ অফ দ্য ৱৰ্ল্ড চ' কাইণ্ডলি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু আপোনালোকে ভিডিঅ'টো ভাল পায় তেন্তে প্লিজ নিজৰ বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে তেওঁলোকে মোৰ চেনেলটো ছাবসক্ৰাইব কৰা নাই তেন্তজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চব আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যনবোৰ মনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ আফগানিস্তান আফগানিস্তানৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো এন্সাৰ ক্ষুদ্ধ হ'ব কাইণ্ডলি গেছ কৰক গতিকে আপোনাৰ এই কুৱেশ্যনৰ এন্সাৰটো হৈ যাব অপচন বি অৰ্থাৎ কাবুল মনত ৰাখিব ছ' চ' কাইণ্ডলি আপোনালোকে নোটবুট লিখি ল'ব অথবা স্ক্ৰীণশ্বট লৈ ল'ব ছ' আপোনাৰ আফগানিস্তানৰ মানে কাৰেঞ্চি হ'ল আফগান আফগানী মনত ৰাখিব এণ্ড আফগানিস্তানৰ কাৰেণ্ট সুপ্ৰিম লিডাৰ হ'ল হিবাত আখুনজাদা মনত ৰাখিব হিবাতুল্লাহাদা কুৱেশ্যন নাম্বাৰ টুত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ ইজিপ্ট অৰ্থাৎ মিশ্ৰৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনে আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ কাইৰো মনত ৰাখিব এতিয়া কাইণ্ডলি আপোনাক নোটবোৰ চাই লওক ইজিপ্তৰ আপোনাৰ কাৰেঞ্চি হ'ল ইজিপ্তান পাউণ্ড যাক শ্বৰ্টলি ইজিপ্টি লিখা হয় এণ্ড বৰ্তমানৰ ইজিপ্তৰ প্ৰাইম মিনিষ্টাৰ হ'ল মুস্তাফা মেডবলি ছেভেন জুন টু থাউজেণ্ড এইটিন অৰ্থাৎ খাৰ্ট জুন দুহেজাৰ ওঠৰৰ পৰা বৰ্তমানলৈকে ইজিপ্তৰ প্ৰাইম মিনিষ্টাৰ হ'ল মুস্তাফা মেট বৌলি মনত ৰাখিব আৰু ইজিপ্তৰ বৰ্তমানৰ প্ৰেছিডেণ্ট হ'ল আব্দেল ফটা আল চিছি মনত ৰাখিব আব্দেল ফটা আল চিছি এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ থ্ৰী লৈ চ' কুৱেশ্যন নম্বৰ থ্ৰীত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ ইউক্ৰেইন অৰ্থাৎ ইউক্ৰেইনৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যনে অৰ্থাৎ কি মনত ৰাখিব এণ্ড কাইণ্ডলি আপোনালোকে নোটবোৰ লিখি ল'ব মই আকৌবাৰ কৈ আছোঁ ইউক্ৰেইনৰ আপোনাৰ কাৰেঞ্চি হ'ল হিৰভানিয়া মনত ৰাখিব এণ্ড আপোনালোকে লিখি ল'ব যে ইউক্ৰেইনৰ বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ হ'ল ডেনিছ ছিমহল আৰু তেওঁ আপোনাৰ চাৰি মাৰ্চ দুহেজাৰ বিছৰ পৰা বৰ্তমানলৈকে ইউক্ৰেইনৰ আপোনাৰ প্ৰাইম মিনিষ্টাৰ হৈ আছে আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ইউক্ৰেইনৰ বৰ্তমানৰ প্ৰেছিডেণ্ট হ'ল ভ্লডিমিৰ জেলেঞ্চকি কুৱেশ্যনৰ ফ'ৰ্থ আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ কাতাৰ অৰ্থাৎ অৰ্থাৎ কাতাৰৰ ৰাজানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনে আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ দোহা মনত ৰাখিব এণ্ড কাইণ্ডলি আপোনালোক নোটবোৰ চাই লওক যে কাটাৰৰ আপোনাৰ কাৰেঞ্চি হ'ল কাটাৰ ৰিয়েল যাক আপোনাৰ কিউ এ আৰ লিখা হয় আৰু বৰ্তমানৰ কাটাৰ আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল মহম্মদ বিন আব্দুল ৰহমান বিন জাছিম আল তাহানি আৰু বৰ্তমান আপোনাৰ প্ৰেছিডেণ্ট হ'ল শ্বেইখ তামিম বিন হম্মদ বিন খালিফা আল তাহানি চ' কাইণ্ডলি আপোনালোকে লিখি ল'ব এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ ফাইভলৈ চ' কুৱেশ্যন নম্বৰ ফাইভত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ ইউ এ অৰ্থাৎ ইয়াত আমাক ইউ এ ইৰ কেপিটেল সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ আবু ধাবি মনত ৰাখিব এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ইউ এৰ আপোনাৰ কাৰেঞ্চি হ'ল ইমিৰতি দীৰ্হাম মনত ৰাখিব আৰু বৰ্তমানৰ ইউ এৰ আপোনাৰ ৰোলাৰ প্ৰাইম মিনিষ্টাৰ আৰু ভাইচ প্ৰেছিডেণ্ট হ'ল মহম্মদ বিন ৰাছিদ আল মক্তুম মনত তেওঁ আপোনাৰ ৰুলাৰো হয় পি এমো হয় আৰু আৰু লগতে ভি পিৰ কামো তেওঁ নিজেই কৰে সেইবাবে আপোনাৰ ভাইচ প্ৰেণ্ড বুলি ক'লে ভুল নহ'ব হয় নহয় কুৱেশ্যন নম্বৰ ছিক্সত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ উগাণ্ডা অৰ্থাৎ উগাণ্ডাৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন বি অৰ্থাৎ কম্পালা মনত ৰাখিব এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে উগাণ্ডাৰ আপোনাৰ কাৰেঞ্চি হ'ল উগাণ্ডাণ্ড চিলিং কুৱেশ নাম্বাৰ ছেভেনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ য়েমেন অৰ্থাৎ য়েমেনৰ ৰাজধানী কি হয় আমাক সুধিছে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যন ডি অৰ্থাৎ চানাজ মনত ৰাখিব ছানাজ হ'ল আপোনাৰ য়েমেনৰ কেপিটেল আৰু মনত ৰাখিব যে য়েমেনৰ আপোনাৰ কাৰেঞ্চি হ'ল য়েমেন ৰিয়েল কুৱেশ্যন নম্বৰ এইটত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ নৰৱে অৰ্থাৎ নৰৱেৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে আৰু কাইণ্ডলি আপোনালোকে এই মক্টেশ্বৰ মানে শেষত কিমান মাৰ্ক্স পায় কাইণ্ডলি আপোনালোকে কমেণ্টত জনাব বুলি মই আশা ৰাখিলোঁ চ' আপোনাৰ এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ অশ্ল' মনত ৰাখিব আৰু নৰৱেৰ আপোনাৰ কাৰেঞ্চি হ'ল ক্ৰোনাৰ মনত ৰাখিব আৰু লগতে প্ৰাইম মিনিষ্টাৰৰ নাম হ'ল জোনাছগাৰ ষ্ট'ৰ জোনছগাৰ ষ্ট'ৰ আপোনাৰ নৰৱেৰ প্ৰাইম মিনিষ্টাৰ হয় এতিয়া মই ইয়াত আপোনাৰ যিবোৰ এক্সামত আহিছে অলৰেডি প্ৰাইম মিনিষ্টাৰৰ নাম অথবা কাৰেঞ্চিৰ নাম সেইবোৰ বিশেষকৈ দিছোঁ আৰু যিবোৰ আপোনাৰ কোনো কুৱেশ্যনতে অহা নাই অথবা ইমান ইম্পৰ্টেণ্ট নহয় প্ৰাইম মিনিষ্টাৰৰ নামবোৰ সেইটো মই দিয়া নাই কুৱেশ্যন নম্বৰ নাইনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ ইটালী অৰ্থাৎ ইটালীৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' ইয়াতে আপোনাৰ চাৰিটা অপশ্যন দিয়া হৈছে যেনে ইয়াৰেন থিমফু ৰোম আৰু মেক্সিকো চিটি চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ ৰোম মনত ৰাখিব আৰু আপোনাৰ ইটালীৰ কাৰি হ'ল ইউৰোজ মনত ৰাখিব আৰু আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল মিছ জৰ্জিয়া মেলনি তেওঁ আপোনাৰ ৱোমেন প্ৰাইম মিনিষ্টাৰ হয় চ' কাইণ্ডলি আপোনালোকে নোট কৰি ল'ব কুৱেশ্যন নম্বৰ টেনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ নেপাল অৰ্থাৎ নেপালৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যনত আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ কাঠমাণ্ডু মনত ৰাখিব আৰু আপোনাৰ নেপালৰ কাৰেঞ্চি হ'ল নেপালী জুপি আৰু প্ৰাইম মিনিষ্টাৰ হ'ল আপোনাৰ পুষ্প কমল দাহাল মনত ৰাখিব কুৱেশ্যন নম্বৰ ইলেভেনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অৱ ম্যানমাৰ অৰ্থাৎ ম্যানমাৰৰ ৰাজধানী কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যন ডি অৰ্থাৎ নেপি ডাও মনত ৰাখিব নেপি ডা হ'ল আপোনাৰ ম্যানমাৰৰ ৰাজধানী আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ম্যানমাৰৰ আপোনাৰ কাৰেঞ্চি হ'ল ম্যানমাৰ কাট মনত ৰাখিব আৰু বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ হ'ল মিং অং লেং মিং ওং লেং হ'ল আপোনাৰ ম্যানমাৰৰ প্ৰাইম মিনিষ্টাৰ কুৱেশ্যন নম্বৰ টুৱেলভত আছে আপোনাৰ হোৱাট ইজ দা কেপটেল অফ ডেনমাৰ্ক অৰ্থাৎ ডেনমাৰ্কৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ শুদ্ধ উত্তৰটো যাব অপশ্যন চি অৰ্থাৎ কোপেন হেগেন হ'ল আপোনাৰ ডেনমাৰ্কৰ কেপিটেল মনত ৰাখিব আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ডেনমাৰ্কৰ আপোনাৰ কাৰেঞ্চি হ'ল ডেনিছ ক্ৰন আৰু বৰ্তমানৰ ডেনমাৰ্কৰ প্ৰাইম মিনিষ্টাৰ হ'ল মেটে ফ্ৰেড্ৰিকচন মনত ৰাখিব

কাইণ্ডলি আপোনালোকে ষ্টাৰমাক বনাই ল'ব কিয়নো এইটো এইকাৰণে ইম্পৰ্টেণ্ট হয় যে এইবাৰৰ যি আপোনাৰ জি টুৱেণ্টি ছাবমিট হ'ব সেইটো ব্ৰাজিলে মানে কণ্ডাক্ট কৰিব অৰ্থাৎ প্ৰেছিডেঞ্চি কৰিব গতিকে আপোনালোকে এইবোৰ নাম মনত ৰাখিব যে ব্ৰাজিলৰ বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ কোন হয় লুইজ ইনাৰ্চিঅ' লুলা দাচিলভা মনত ৰাখিব কুৱেশ্যন নম্বৰ ফৰ্টিনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ তুৰ্কী অৰ্থাৎ তুৰস্কৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ অংকাৰা মনত ৰাখিব এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে তুৰ্কীৰ আপোনাৰ কাৰেঞ্চি হ'ল তুৰ্কীষ্ট লীৰা আৰু তুৰ্কীৰ বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ হ'ল বিনালী ইল দিম মনত ৰাখিব বিনালি ইল দিম কুৱেশ্যন নাম্বাৰ ফিফটিনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ ফিজি অৰ্থাৎ ফিজি ৰাজানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপচন এ অৰ্থাৎ আৰুজিটেল অফ মৰকো ৰাজধানীৰ নাম কি হয় আমাক সুধিছে ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ ৰাৱত মনত থাকিব ৰাৱত হল আপোনাৰ মৰক্কৰ ৰাজধানী আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে মোৰক্কৰ আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ বেলজিয়াম অৰ্থাৎ বেলজিয়ামৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ ব্ৰুচেল এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে বেলজিয়ামৰ কাৰ্ছি হ'ল বেলজিয়াম ফ্ৰেংক আৰু বৰ্তমানৰ বেলজিয়ামৰ প্ৰাইম মিনিষ্টাৰ হ'ল এলেকজেণ্ডাৰ ডি ক্ৰু মনত ৰাখিব এলেকজেণ্ডাৰ ডি ক্ৰু কুৱেশ্যন নম্বৰ এইটিনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অব ছাউথ কোৰিয়া অৰ্থাৎ দক্ষিণ কোৰিয়াৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপচনে অৰ্থাৎ চিঅ'ল মনত ৰাখিব এতিয়া কাইণ্ডলি আপোনালোকে জনাবচোন কমেণ্টত যে নৰ্থ কোৰিয়াৰ কেপিটেল নাম কি হয় এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ছাউথ কোৰিয়া আপোনাৰ কাৰেঞ্চি হ'ল এইটো আপোনাৰ চাউথ হ'ব চাউথ কোৰিয়ান ৱান মনত ৰাখিব চাউথ কোৰিয়ান ৱান হ'ল আপোনাৰ ছাউথ কোৰিয়াৰ কাৰঞ্চি তেনেদৰে আপোনাৰ নৰ্থ কোৰিয়া আপোনাৰ কাৰেঞ্চি হ'ব নৰ্থ কোৰিয়ান ৱান আৰু বৰ্তমানৰ ছাউথ কোৰিয়া আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল হেণ্ডক নাম্বাৰ হোৱাট ইজল থাইলেণ্ড অৰ্থাৎ থাইলেণ্ডৰ ৰাধাৰীৰ নাম কি হয় আমাক সুধিছে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যন চি অৰ্থাৎ বেংকক আৰু আপোনাৰ থাইলেণ্ডৰ কাৰেঞ্চ হ'ল ভাত মনত ৰাখিব যাক থাই ভাত বুলি কোৱা হয় আৰু বৰ্তমানৰ থাইলেণ্ডৰ প্ৰাইম মিনিষ্টাৰ হ'ল মিষ্টাৰ শ্ৰেথা থাবিজিন মনত ৰাখিব মিষ্টাৰ শ্ৰেথা থাবিজিন কুৱেশ্যন নাম্বাৰ টুৱেণ্টিত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ ফিনলেণ্ড অৰ্থাৎ ফিনলেণ্ডৰ ৰাজাধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ হেলচিংগি হৈ গ'ল আপোনাৰ ফিনলেণ্ডৰ ৰাজধানী এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ফিনলেণ্ডৰ আপোনাৰ কাৰেঞ্চি হ'ল ইউৰো আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল পেটেৰী অলপ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ ছুইডেন অৰ্থাৎ ছুইডেনৰ ৰাধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে এণ্ড কাইণ্ডলি আপোনালোকে কমেণ্টে জনাবচোন আপোনালোকে মোৰ ভিডিঅ'টো ক'ৰ পৰা চাই আছে এণ্ড কাইণ্ডলি আপোনালোকে এই মোকটে ছিৰিজত কিমান মাৰ্কছ পায় কমেণ্টত জনাব বুলি মই আশা ৰাখিলোঁ গতিকে এই কুৱেশ্যন আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ ষ্টক হোম মনত ৰাখিব কাইণ্ডলি আপোনালোকে লিখি লওক যে ছুইডেনৰ আপোনাৰ কাৰেঞ্চি হ'ল ক্ৰোনা চেক আৰু বৰ্তমানৰ আপোনাৰ ছুইডেনৰ প্ৰাইম মিনিষ্টাৰ নাম হ'ল উল্ফ ক্ৰিষ্টাৰচন মনত ৰাখিব উল্ফ ক্ৰিষ্টাৰচন কুৱেশ্যন নম্বৰ টুৱেণ্টি টুত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ তাজিকিস্তান অৰ্থাৎ তাজিকিস্তানের রাধারির নাম কেউ আমাকে খুঁজেছে সো কাইন্ডলি আপনাদেরকে গেস করব যে এই কুয়ার ক্ষুদ্র কি কেও পারে গতি এই কুয়েশনের আপনার ক্ষুদ্র উত্তরটি হয়ে যাব অপশন বি অর্থাৎ দুশানবে মনে দুশান বে হল আপনার তাজিকিস্তানের ক্যাপিটাল এণ্ড কাইন্ডলি আপনাদের লিখি লব যে তাজাকিস্তান আপনার কারেন্সি হল দ্য সোমনি মনে থাকিব সোমনি হল আপনার তাজাকিস্তানের কারেন্সি আর কাইন্ডলি আপনাদের লিখি লব যে তাজিকিস্তানৰ আপনার বৰ্তমানৰ প্রাইম মিনিষ্টাৰ হল কখির রাসুল রাদা কফিৰ ৰাছুল যাদা এতিয়া আমি ইয়াত কৰিছো কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী লৈ ইয়াত দিয়া হৈছে যে হোৱাট ইজ দ্য কেপিটেল অৱ মালয়েছিয়া অৰ্থাৎ মালয়েছিয়াৰ ৰাজধানীৰ নাম কিয় আমাক সুধিছে ছ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনক সোধ উত্তৰটো কি হ'ব পাৰে গতিকে এইটো আপোনাৰ ধুনীয়া প্ৰিপেৰেশ্যন হৈ আছে চ' কাইণ্ডলি আপোনালোকে টেষ্ট এটেম্প্ট কৰিবলৈ যত্ন কৰিব ইগন' নকৰিব ভিডিঅ'টো আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পায় দেন প্লিজ নিজৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটোক ছাবস্ক্ৰাই কৰি দিব গতিকে এই কুৱেশ্যন আপোনাৰ এন্সাৰটো হৈ যাব অপশ্যন এ অৰ্থাৎ কুৱালা লম্পুৰ হয় নহয় এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে মালয়েছিয়াৰ আপোনাৰ কাৰেঞ্চি হ'ল মালেছিয়ান ৰিংগিত ৰিংগিত হ'ল আপোনাৰ মালয়েছিয়াৰ কাৰেঞ্চি আৰু বৰ্তমানৰ আপোনাৰ মালয়েছিয়াৰ প্ৰাইম মিনিষ্টাৰ হ'ল আনোৱাৰ ইব্ৰাহিম টুৱেণ্টি ফ'ৰ্থ আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ জাপান অর্থাৎ জাপানের রাজধানীর নাম কি হয় আমাকে খুঁজেছে সো কাইন্ডলি আপনাদের গ্যেস করব যে এই কুয়েশনের শুদ্ধ সো এই কুয়েশন আপনার শুদ্ধ উত্তরটি যাব অপশন সি অর্থাৎ টোকিও এন্ড কাইন্ডলি আপনাদের লিখি লব যে জাপানের কারেন্সি হল জাপানিজ ইয়েন হয় হয় আর বৰ্তমান আপনার জাপানের প্রাইম মিনিষ্টাৰ হল ফুমিও কিশিদা মনে রাখব ফুমিও কিশিদা হল আপনার বর্তমানের প্রাইম মিনি ফাইভত আছে আপনার ৱাট ইজ দা কেপিটেল অফ গ্ৰীচ অৰ্থাৎ গ্ৰীচৰ ৰাজধানীৰ নাম কি হয় আমাক খুডিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ এথেন্স হয় নহয় এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে গ্ৰীচৰ কাৰেঞ্চি হ'ল ইউৰো আৰু বৰ্তমান আপোনাৰ গ্ৰীচৰ প্ৰাইম মিনিষ্টাৰ হ'ল কাইয়াকোচ মিটো চ'টা কিছ অলপ হাৰ্ড নাম হয় চ' কাইণ্ডলি আপোনালোকে প্ৰনাউনচিয়েচন চাই ল'ব যদি কিবা ভুল ভান্তি হয় কাইণ্ডলি ক্ষমা কৰি দিব কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্সত আছে আপোনাৰ ৱাট ইজ দ্য কেপিটেল অফ চিৰিয়া অৰ্থাৎ ছিৰিয়াৰ ৰাজধানীৰ নাম কিয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কিয় হ'ব পাৰে ছ' এই কুৱেশ্যন আপোনাৰ শুদ্ধ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ ডমাস্কাছ হয় নহয় মই বাৰে বাৰে আপোনাৰ মডেল কুৱেশ্যন পেপাৰ এই ডমাছকাছ ছিৰিয়াৰ ৰাজধানী মই দিয়ে আছিলোঁ প্ৰায় হয় নহয় এইটো আপোনাৰ খুবেই দৰকাৰী কুৱেশ্যন হয় চ' কাইণ্ডলি আপোনালোকে এইবোৰ কুৱেশ্যন চাই যাব অথবা আপোনালোকে স্ক্ৰীণশ্বট লৈ ল'ব আপোনালোকে লিখি ল'ব যে চিৰিয়াৰ কাৰেঞ্চি হ'ল ছিৰিয়ান পাউণ্ড আৰু চিৰিয়াৰ বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ হয় আপোনাৰ হুছেইন আৰনছ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ মালি অৰ্থাৎ মালিৰ ৰাজধানীৰ নাম কিহ আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ বমাকো মনত ৰাখিব এণ্ড কাইণ্ডলি আপোনালোকে লিখি লওক যে মালিন আপোনাৰ কাৰেঞ্চি হ'ল ফ্ৰেংক আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হয় চগিউল কোকালা মাইগা মনত ৰাখিব অলপ নামবোৰ আপোনাৰ হাৰ্ড হয় কিন্তু আপোনালোকে মনত ৰাখিব লাগিব উপায় নাই হয় নহয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইটত আছে আপোনাৰ ৱাৰ্ট ইজ দ্য কেপিটেল অব ক্ৰ'ৱেশিয়া অৰ্থাৎ ক্ৰ'ৱেছিয়াৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যনে অৰ্থাৎ জাগৰেভ মনত ৰাখিব জাগৰেভ হ'ল আপোনাৰ ক্ৰ'ৱেছিয়াৰ কেপিটেল এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ক্ৰয়েছিয়াৰ আপোনাৰ কাৰেঞ্চি হ'ল ইউৰোপ আৰু ক্ৰ'ৱেছিয়াৰ আপোনাৰ বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ হ'ল এণ্ড্ৰেছ প্লেন কোবিক মই ৰাখিব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ লেবন অৰ্থাৎ লেবেনৰ ৰাধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কয়েশনের আপনার শুদ্ধ উত্তর হয়ে যাব অপশনে অর্থাৎ বেরুদ মনত রাখব আর আপনার লেভেন কারেন্সি হল লেভেনিজ পাউন্ড মন রাখব আর লেভেন বর্তমানের প্রাইম মিনিট হল নাজিব মিকাতি হয় না আপনার কাইন্ডলি লিখি লব কেন নাম্বার থার্টি আছে আপনার হোয়াট ইজ দ্য ক্যাপিটাল অফ আজার বাইজান অর্থাৎ আজার বাইজানের নাম কি হয় আমাকে খুঁজেছে সো কাইন্ডলি আপনাকে গেস যে এই কয়েশনের ক্ষুদ্ধ উত্তর কী হবেনে গতিকে এই কুৱেশ্যন আপোনাৰ শুদ্ধ উত্তৰটো যাব অপশ্যন চি অৰ্থাৎ লিখি ল'ব যে আজৰ বাইজান্সি হ'ল মানথ আৰু বৰ্তমানৰ আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল আলি আছাদৱ কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱানত আছে আপোনাৰ ৱাট কেপিটেল অফ মেক্সিকো অৰ্থাৎ মেক্সিকো ৰাজধানীৰ নাম কিয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ধ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ মেক্সিকো চিটি মনত ৰাখিব এনে আপোনাৰ মেক্সিকোৰ কাৰ্সি হ'ল মেক্সিকেন পেছো আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল এণ্ড্ৰেছ মেনুৱেল লবছ এতিয়া আমি এবাৰোঁ কুৱেশ্যন নম্বৰ থাৰ্টি টু লৈ ইয়াত দিয়া হৈছে যে হোৱাট ইজ দ্য কেপিটেল অফ প'লেণ্ড অৰ্থাৎ প'লেণ্ডৰ ৰাজধানী নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ কুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যনে অৰ্থাৎ ৱাৰ্ছাও অৰ্থাৎ ৱাৰ্ছাও হ'ল আপোনাৰ প'লেণ্ডৰ ৰাজধানী আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে পলেণ্ডৰ আপোনাৰ কাৰেঞ্চি হ'ল পলিছ জ'ল্টি আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল ডনাল্ড টাস্ক ডনাল্ড ট্ৰাম্প নহয় দেই ডনাল্ড টাস্ক মনত ৰাখিব কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰীত আছে আপোনাৰ ৱাট ইজ দ্য কেপিটেল অব ছাউথ আফ্ৰিকা অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ ৰাজধানী নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনে আপোনাৰ ক্ষুদ্ধ উত্তৰটো হৈ যাব অপশ্যনে অৰ্থাৎ কেপটাউন মনত ৰাখিব লিখি ল'ব যে হ'ল চাউথ আফ্ৰিকেন আৰু বৰ্তমান ৰামা ফোচা এতিয়া আমি আগবাঢ়িছো কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ লৈ ইয়াত দিয়া হৈছে যে হোৱাট ইজ দ্য কেপিটেল অফ নামিবিয়া অৰ্থাৎ নামিবিয়া ৰাধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কিয় পাৰে কিন্তু আপোনাৰ ইয়াত যি চাৰিটা অপশ্যন আছে এইটো আপোনাৰ ভুল আছে চ' সেইবাবে আপোনাৰ এইটো কুৱেশ্যনটো স্কিপ কৰক আই থিংক মই এইটো আপোনাৰ নেক্সট কুৱেশ্যনত দিছোঁ চাগে কুৱেশ্যনটো লাষ্টত মই দিছোঁ চাগে এইটো কিবা আপোনাৰ টাইপিঙত মিষ্টেক হৈছিলে চ' এতিয়া আমি কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভলৈ যাওঁ কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ নিউজিলেণ্ড অৰ্থাৎ নিউজিলেণ্ডৰ ৰাজধানীৰ নাম কিহ আমাক সুধিছে ছ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কিহ পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যনে অৰ্থাৎ ৱেলিংটন হয় নহয় এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে নিউজিলেণ্ড আপোনাৰ কাৰেঞ্চি হ'ল ডলাৰ আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হয় ক্ৰিষ্টফাৰ লাকজন ক্ৰিষ্ট'ফাৰ লাকজন কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ ৰাছিয়া অৰ্থাৎ ৰাছিয়াৰ ৰাজধানী নাম কি হয় আমাক সুধিছে ছ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ মস্কো মনত ৰাখিব আৰু আপোনাৰ ৰাছিয়াৰ কাৰেঞ্চি হ'ল ৰুবল মনত ৰাখিব আৰু আপোনাৰ বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ হ'ল মিখাইল মিছুস্তিন মনত ৰাখিব মিখাইল মিছুস্তিন কুৱেশ্যন নাম্বাৰ থাৰ্টি ছেভেন আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ নাইজেৰিয়া অৰ্থাৎ অৰ্থাৎ নাইজেৰিয়াৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যন আপোনাৰ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ নাইজেৰিয়াৰ কেপিটেল এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে নাইজেৰিয়া আপোনাৰ কাৰেঞ্চি হ'ল নাইৰা আৰু বৰ্তমান আপোনাৰ প্ৰেছিডেণ্ট হ'ল বোলা আহমদ টিনুবা অৰ্থাৎ আপোনাৰ নাইজেৰিয়াত প্ৰাইম মিনিষ্টাৰ ৰোল নাই তাত আপোনাৰ প্ৰেছিডেণ্ট ৰোল আছে গতিকে আপোনালোকে কাইণ্ডলি এইটো লিখি ল'ব বোলা আহমদ টিনুবু কুৱেশ্যন নম্বৰ থাৰ্টি এইটত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ স্পেইন অৰ্থাৎ স্পেইনৰ ৰাজাৰীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ মেড্ৰিড মনত ৰাখিব আৰু আপোনাৰ স্পেইনৰ কাৰেঞ্চি হ'ল ইউৰো আৰু বৰ্তমানৰ আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল পেড্ৰ' চানচেজ পেড্ৰো চানচেজ হ'ল আপোনাৰ স্পেইনৰ বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ কোশ্চেন নাম্বার থার্টি আছে আপনার হোয়াট ইজ দ্য ক্যাপিটাল অফ বাংলাদেশ অর্থাৎ বাংলাদেশের রাজায়ের নাম কী হয় আমাকে খুঁজেছে সো কাইন্ডলি আপনাকে গেস করো যে এই কোয়েশনের ক্ষুদ্ধ হব কীভাবে গতিকে এই কুয়েশনের আপনার ক্ষুদ্ধ উত্তরটি যাব অপশন সি অর্থাৎ ঢাকা আৰু কাইন্ডলি আপনাকে লিখি লব যে বাংলাদেশৰ আপোনাৰ কারেন্সি হল টাকা আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিস্টার হল শেখ হাসিনা কোয়েশন নাম্বার ফোরটিন আছে আপনার হোয়াট ইজ দ্য ক্যাপিটাল অফ আৰ্জেণ্টিনা অর্থাৎ আৰ্জেণ্টিনাৰ ৰাধাৰীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে এই কুৱেশ্যনৰ আপোনাৰ আৰ্জেণ্টিনাৰ কেপিটেল আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে আৰ্জেণ্টিনাৰ আপোনাৰ কাৰেঞ্চি হ'ল পেছো আৰু বৰ্তমানৰ আপোনাৰ প্ৰেছিডেণ্ট হ'ল জাবেৰ মিলেই জাবেৰ মিলেই হ'ল আপোনাৰ বৰ্তমানৰ প্ৰেছিডেণ্ট কুৱেশ্যন নাম্বাৰ ফৰ্টি ওৱানত আছে আপোনাৰ

হোৱাট ইজ দ্য কেপিটেল অফ ইৰাণ অৰ্থাৎ ইৰানৰ ৰাধাৰীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে ছ' এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈছে অপচনে অৰ্থাৎ তেহৰান মনত ৰাখিব আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে ইৰাণৰ আপোনাৰ কাৰেঞ্চি হ'ল ইৰানিয়ান ৰিয়েল আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ কি হয় কাইণ্ডলি আপোনালোকে ইয়াৰ এনচাৰটো কমেণ্ট ছেকশ্যনত দিব মই এইটো আপোনাৰ কাৰণে হোমৱৰ্ক থৈ দিছোঁ হয় নহয় এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যনৰ ফৰ্টি থ্ৰী লৈ ইয়াত দিয়া হৈছে যে হোৱাট ইজ দ্য কেপিটেল অফ কুৱেথ অৰ্থাৎ কুৱেটৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' ইয়াত আপোনাৰ চাৰিটা অপশ্যন দিয়া হৈছে যেনে বিচাও কুৱেট চিটি নেৰবি আৰু পালিকিৰ ছ' এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব কাইণ্ডলি আপোনালোকে গেছ কৰিব ছ' এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হিচাপ অপশ্যন বি অৰ্থাৎ কুৱেত চিটি মনত ৰাখিব আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে কুৱেতৰ আপোনাৰ কাৰঞ্চি হ'ল দিনাৰ এতে আমি আগবাড়ি কুশন নাম্বার ফোর্টি ফোর ইয়াদ দেওয়া হয়েছে যে হোয়াট ইজ দ্য ক্যাপিটাল অফ ইরাক অর্থাৎ ইরাক আদানির নাম কি হয় আমাক খুঁজেছে সো কাইন্ডলি আপনাদেরকে গেস কৰক যে এই কুয়েশনের ক্ষুদ্র উত্তরটা কী হবেন সো এই কুয়েশন আপনার ক্ষুদ্র উত্তরটি হয়ে যাব অপশন সি অর্থাৎ বগদাদ আর কাইন্ডলি আপনাদের লিখি লব যে ইর আপনার কারেন্সি হল ইরাকি দিনার মত রাখি কুয়েশন নাম্বার ফর্টি ফাইভত আছে আপনার হোয়াট ইজ দ্য ক্যাপিটাল অফ হাঙ্গেরি অৰ্থাৎ হাংগেৰীৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যনৰ আপোনাৰ উত্তৰটো যাব অপচনে অৰ্থাৎ বুডা পেষ্ট মনত ৰাখিব আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে হাংগেৰী আপোনাৰ কাৰেঞ্চি হ'ল ফৰিন কুৱেশ্যন নম্বৰ ফৰ্টি চিক্সত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ নামিবিয়া চ' মই অলপ আগতে কৈছিলোঁ চাগে আপোনালোকক যে নামিবিয়া মই লাষ্টত দিছিলোঁ চাগে কুৱেশ্যন হয় নহয় আমাক সুধিছে যে নামিবিয়াৰ আদায় নাম কি হয় চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কিয় পাৰে ছ' এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপশ্যন বি অৰ্থাৎ উইণ্ডহইক মনত ৰাখিব উইণ্ডহইক হ'ল আপোনাৰ নামিবিয়াৰ কেপিটেল আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে নামিবিয়াৰ আপোনাৰ কাৰেঞ্চি হ'ল আফ্ৰিকান ৰেন আৰু নামিবিয়ান ডলাৰ মনত ৰাখিব এইটো আপোনালোকে এড কৰিব পাৰে যে ইয়াত নামিবিয়ান নামি বি এন ডাৰ ডি ডাবল এল এ আৰ ফৰ্টি ছেভেনত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ পাপুয়া নিউগিনি অৰ্থাৎ পাপুয়া নিউগিনিৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি চাৰিটা অপশ্যন দিয়া হৈছে চ' কাইণ্ডলি আপোনালোকে ক্ষুদ্ৰ উত্তৰটো কমেণ্টত জনাব বুলি মই আশা ৰাখিলোঁ চ' এই কুৱেশ্যন মই আপোনালোকক থৈ দিছোঁ এতিয়া আমি আগবাঢ়িছোঁ আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে পি এন জিৰ আপোনাৰ অৰ্থাৎ পাপোৱা নিউগিনিৰ আপোনাৰ কাৰেঞ্চি হ'ল পাপুৱা নিউগিনি কিনা মনত ৰাখিব কিনা হ'ল আপোনাৰ পি এন জিৰ কাৰি কুৱেশ্যন নাম্বাৰ ফৰ্টি এইটত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ কেনেডা অৰ্থাৎ কানাডাৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ কুদ্ৰ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপচনে অৰ্থাৎ অটাবা এইটো আপোনাৰ খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু ইয়াত আপোনাৰ প্ৰাইম মিনিষ্টাৰ নামক সুধে কেতিয়াবা এটা আপনারা কানাডা কারেন্সি হল কানাডিয়ান ডলার আর বর্তমানে আপনারা প্রাইম মিনিস্টার হল জাস্টিন টudeau মনে থাকিব জাস্টিন টudeau হল আপনারা বর্তমানের প্রাইম মিনিস্টার এতি আমি একবার যো কোশ্চেন নাম্বার 49 লৈ ইয়াত গয়া হইছে যে হোয়াট ইজ দা ক্যাপিটাল অফ জামাইকা অর্থাৎ জামাইকা রাধায় নাম কি হয় আমরা খুদিছে সো কাইন্ডলি আপনকে গেস কৰক যে এই কোশ্চেনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে আৰু বৰ্তমান এণ্ড্ৰিউ হলনেছ কুৱেশ্যন নম্বৰ ফিফটিন আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অব অষ্ট্ৰেলিয়া অৰ্থাৎ অষ্ট্ৰেলিয়াৰ ৰাজধানী নাম কিয় আমাক সুধিছে কি হ'ব পাৰে চ' এই কুৱেশ্যনৰ কাইণ্ডলি লিখি ল'ব যে অষ্ট্ৰেলিয়াৰ আপোনাৰ কাৰঞ্চি হ'ল ডলাৰ আৰু হ'ল এনথনি এলভানিজ এনথনি এলভানিজ হ'ল আপোনাৰ অষ্ট্ৰেলিয়া বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ কুৱেশ্যন নাম্বাৰ ফিফটি ওৱানত আছে আপোনাৰ ৱাট ইজ দ্য কেপিটেল অব শ্ৰীলংকা অৰ্থাৎ শ্ৰীলংকাৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে আপোনালোকে জানে চাগে শ্ৰীলংকাৰ দুটা কেপিটেল আছে অৰ্থাৎ কলম্বো আৰু শ্ৰী জয়বৰ্ধনে পুৰা কোৰ্টে হয় নহয় এতিয়া আপুনি চাব নোটত যে কলম্বো ইজ দ্য একজিকিউটিভ এণ্ড জুডিচিয়েল কেপিটেল অফ শ্ৰীলংকা এইটো কলম্বো হ'ল আপোনাৰ শ্ৰীলংকাৰ জুডিচিয়েল আৰু একজিকিউটিভ কেপিটেল আৰু আপোনাৰ যি শ্ৰী জয়বৰ্ধনেপুৰা কোৰ্টে আছে এইটো আপোনাৰ শ্ৰীলংকাৰ লেজিচলেটিভ কেপিটেল হয় কাইণ্ডলি আপোনালোকে লিখি ল'ব এনেকুৱা কুৱেশ্যন আমি বিশেষভাৱে কনফিউজ হৈ থাকোঁ হয় নহয় এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে শ্ৰীলংকাৰ আপোনাৰ কাৰঞ্চি হ'ল শ্ৰীলংকান ৰূপি আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল দীনেশ গুণেনা মনত ৰাখিব দীনেশ গুণেনা এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ ফিফটি টু লৈ ইয়াত দিয়া হৈছে যে হোৱাট ইজ দ্য কেপিটেল অফ মাল্টা অৰ্থাৎ মাল্টাৰ ৰাজধানীৰ নাম কিয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'লে ইয়াত আপোনাৰ চাৰিটা অপশ্যন দিয়া হৈছে যেনে বাৰ্ণ ভেলেটা চেণ্ট মেৰিনো আৰু নন' দায় চ' আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যনৰ আপোনালোকৰ ক্ষুদ্ধ উত্তৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ ভেলেটা মনত ৰাখিব আৰু কাইণ্ডলি আপোনালোকে লিখি লওক যে মালদাৰ আপোনাৰ কাৰঞ্চি হ'ল ইউৰো আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল ৰবাৰ্ট এবেলা কুৱেশ্যন নম্বৰ ফিফটি থ্ৰীত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ চাউদী আৰবিয়া অৰ্থাৎ চৌদি আৰৱৰ ৰাজধানীৰ নাম কিয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কি হ'ব পাৰে সো এই কুয়েন আপনার ক্ষুদ্র উত্তরটা হয়ে যাব এ অর্থাৎ রিয়াদ আর কাইন্ডলি আপনাকে লিখি লব যে সাউদি আরবিয়ার আপনার কারেন্সি হল সাউদি রিয়েল আর আপনার বৰ্তমানৰ প্রাইম মিনিষ্টার হল মোহাম্মদ বিন সলমান আল সাউদ নামটা বড় দীঘল হয় নয় তথাপি আমি মুখস্থ করব হয় এতে আমি আগাছি কুয়ান নম্বর ফিফটি ফোর ইয়াদ দিয়া হয়েছে যে হোয়াট ইজ দ্য ক্যাপিটাল অফ চাইনা অৰ্থাৎ চীনৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে এই কুৱেশ্যন আপোনাৰ ক্ষুদ্ৰ উত্তৰটো যাব অপচন চি অৰ্থাৎ বেইজিং মনত ৰাখিব আৰু আপোনালোকে জানে চাগে চাইনাক আন এটা কি নামেৰে জনা যায় কাইণ্ডলি আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবচোন আপুনি জে চাগে হয় নহয় এণ্ড কাইণ্ডলি আপোনালোকে লিখি ল'ব যে চাইনাৰ আপোনাৰ কাৰেঞ্চি হ'ল ৰেন মিন বি আৰু বৰ্তমানৰ আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল লি কুৱেং মনত ৰাখিব কুৱেশ্যন নম্বৰ ফিফটি ফাইভত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অৱ অমান অৰ্থাৎ ওমানৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যনে অৰ্থাৎ মাস্কট মনত থাকিব মাস্কট হ'ল আপোনাৰ অমানৰ কেপিটেল বা ৰাজধানী হয় নহয় আৰু কাইণ্ডলি আপোনালোকে লিখি ল'ব যে অমানৰ আপোনাৰ কাৰি হ'ল ৰিয়েল আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল এইচ বিন তাৰিক আল চাইদ মনত থাকিব এইচ বিন তাৰিক আলিদ কুৱেশ্যন নাম্বাৰ ফিফটি ছিক্সত আছে আপোনাৰ হোৱাট ইজ দ্য কেপিটেল অফ আয়াৰলেণ্ড অৰ্থাৎ আয়াৰলেণ্ডৰ আপোনাৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে চ' এই কুৱেশ্যনৰ আপোনাৰ ক্ষুদ্ধ উত্তৰটো হৈ যাব অপশ্যনে অৰ্থাৎ ডুবলিন মনত ৰাখিব কাইণ্ডলি আপোনালোকে লিখি ল'ব যে আয়াৰলেণ্ডৰ আপোনাৰ কাৰেঞ্চি হ'ল ইউৰো আৰু বৰ্তমান আপোনাৰ প্ৰাইম মিনিষ্টাৰ হ'ল চিমন হেৰিছ

চেনচিয়েন জেন মনত ৰাখিব চেনচিয়েন জেন হ'ল আপোনাৰ টাইপানৰ বৰ্তমানৰ প্ৰাইম মিনিষ্টাৰ এতিয়া আমি ইয়াক কৰিছোঁ কুৱেশ্যন নম্বৰ ফিফটি এইটলৈ ইয়াত দিয়া হৈছে যে হোৱাট ইজ দ্য কেপিটেল অফ ভেটিকান চিটি অৰ্থাৎ ভেটিকান চহৰৰ ৰাজধানীৰ নাম কি হয় আমাক সুধিছে চ' কাইণ্ডলি আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো কিয় পাৰে এই কুৱেশ্যনৰ আপোনাৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ ভেটিকান চিটি অৰ্থাৎ আপোনাৰ ভেটিকান চিটিৰ যি আপোনাৰ কেপিটেল হওক সেইটো আপোনাৰ ছেম ভেটিকান চিটিয়ে হয় চ' কাইণ্ডলি আপোনালোকে কনফিউজ নহ'ব এক্সামত আহিলে

সো এই কুয়েশন আপনার ক্ষুদ্র উত্তরটা হয়ে যাব অপশন বি অর্থাৎ মন্টে ভিডিও মনে রাখব মন্টে ভিডিও হল আপনার ৰাজধানী আৰু কাইণ্ডলি আপনাদের লিখি লব যে উরুগের আপনার কারেন্সি হল পেসো এতিয়া আমি আগবাড়ি আজি সেশনের অন্তিম কুয়েশন হল অর্থাৎ কোশন নম্বর সিক্সটি একটা হয়েছে যে হোয়াট ইজ দা কেপিটেল অফ সিঙ্গাপুর অর্থাৎ সিঙ্গাপুরের ৰাজধানী নাম কি হয় আমাকে খুঁজেছে সো তার চাই অপশন দিয়া হৈছে যে সিঙ্গাপুর বুচারেস্ট খারতুম আৰু পোর্ট ভিলা সো কাইন্ডলি আপনাদের গেস্ট করব যে এই কুয়েশনের উত্তৰটো উত্তর কী পারে চ' এই কুৱেশ্যনে আপোনাৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যনে অৰ্থাৎ ছিংগাপুৰ যেনেকৈ আপোনাৰ ভেটিকান চিটিৰ কেপিটেল ভেটিকান চিটি আছিলে তেনেদৰে আপোনাৰ ছিংগাপুৰৰো ছেইম আপোনাৰ ছিংগাপুৰে হয় কাইণ্ডলি আপোনালোকে লিখি ল'ব অথবা স্ক্ৰীণশ্বট লৈ ল'ব আৰু আপোনালোকে লিখি লওক যে ছিংগাপুৰৰ আপোনাৰ কাৰেঞ্চি হ'ল ডলাৰ চ' আই অ'প আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে প্লিজ নিজৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দ আৰু যদি যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবসক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' লগ পাম অন্য এটি ভিডিঅ'লৈ তেতিয়ালৈকে পঢ়ি থাকক শিকি থাকক চ' ৱান ছেকেণ্ড থেংক ইউ ছ' মাছ এণ্ড অল দ্যা বেষ্ট ফৰ ইয়াৰ আপামিং এক্সামছ